Namaskar. মই মৃণাল জ্যোতি গোস্বামী আপোনালোক এই অনুষ্ঠানলৈ স্বাগতম জনাইছো। আমি অসমীয়া বিষয়ৰ প্ৰথমটি পাঠ্য বিষয়ৰ প্ৰথমটি অধ্যায়ৰ আলোচনা কৰি আছিলোঁ। অধ্যায়টিৰ শিৰোনাম হ'ল অসমীয়া লিপি আৰু শাসন অধ্যয়ন। ইয়াৰ প্ৰথমটো খণ্ডত আমি লিপিনো কি সেই বিষয়ে কিছু কথা আলোচনা কৰিলোঁ। এতিয়া আমি ইয়াৰ দ্বিতীয়টো খণ্ডলৈ আগবাঢ়িব বিচাৰিছোঁ। ইয়াতে আমি আলোচনা কৰিম ভাৰতীয় লিপিৰ বিষয়ে পোনপ্ৰথমেই। অতি প্ৰাচীন কালৰ পৰাই ভাৰতবৰ্ষৰ লিপিৰ প্ৰচলন আছিল। খ্ৰীষ্টজন্মৰ বহু বছৰ পূৰ্বৰে পৰা এই দেশত লেখন কলাই স্বাধীনভাৱে বিকাশ হোৱাৰ সুযোগ পাইছিল। আৰু আমাৰ ভাৰতীয় লিপিমালাৰ যেতিয়া আলোচনা কৰা যায়, পণ্ডিতসকলে থিৰাং কৰিছে যে দুটা শাখাৰ মাজেৰে ইয়াৰ বিকাশ লাভ হৈছিল। এক হ'ল খৰুষ্টি লিপি, দ্বিতীয়টো হ'ল ব্ৰাহ্মী লিপি। ইয়াৰে খৰুষ্টি ভাৰতৰ উত্তৰ পূৰ্বাঞ্চল উত্তৰ পশ্চিমাঞ্চলত আৰু ব্ৰাহ্মী আনবোৰ অঞ্চলত বহুলভাৱে ব্যৱহৃত হৈ আছে। খৰুষ্টি লিপি মানেনো কি? সম্ৰাট অশোকৰ শাসনসমূহ, শাসন মানে যিসকল ৰজাৰ কথা বা বাণী, সংবাদ, নীতিকথা, তামৰ ফলিত আদি খোদিত কৰা হৈছিল, সেইবোৰক আমি শাসন বুলি কওঁ। এই শাসনত চাৰি প্ৰকাৰৰ লিপি ব্যৱহৃত হৈছিল। ইয়াৰে এক নম্বৰটো হ'ল খৰুষ্ঠি, বাকী তিনিবিধ হ'ল আৰামীয়, গ্ৰীক আৰু ব্ৰাহ্মী। পাকিস্তানৰ মানচেহেৰা আৰু শ্বাহবাজ গহি নামৰ ঠাইত খৰুষ্টি লিপি লিখা 14খন ধৰ্মলিপি উদ্ধাৰ হৈছে। আৰু এতিয়ালৈকে উদ্ধাৰ হোৱা লিপিসমূহৰ ভিতৰত এই খৰুষ্টি লিপিয়েই, এইখিনি লিপি তাৰমানে মই যিখিনি কথা ক'লোঁ, এই লিপিকেইখনেই প্ৰাচীনতম নিদৰ্শন বুলি পণ্ডিতসকলে ঠাউৰ কৰিছে। এই অনুশাসনকেইখন সম্ৰাট অশোকৰ দিনত লিখিত। অশোকৰ পিছত ভাৰতবৰ্ষত যৱন, শক, কুশান আদি ৰজাসকলে খৰুষ্টি লিপি ব্যৱহাৰ কৰিছিল। আৰু খ্ৰীষ্টপূৰ্ব 300 বছৰৰ পাছত ভাৰতবৰ্ষত এই লিপিৰ প্ৰয়োগ প্ৰায় নোহোৱা হৈ পৰে। এতিয়া কথা হ'লে খৰুষ্টি, কিয়নো খৰুষ্টি বুলি ক'লে? তাৰো নিশ্চয় কাৰণ আছে। তাৰে কাৰণ হিচাপে প্ৰথমতেই কৈছে, গাধৰ ছালত এই লিপিৰ আখৰ আৰম্ভণি হয় বাবে ইয়াৰ গাধৰ ছাল অৰ্থাৎ খৰ পৃষ্ঠিৰ পৰা খৰুষ্ঠি হৈছে বুলি কৈছে। তাৰমানে প্ৰথমতে গাধৰ ছালত এই লিখা আৰম্ভ হৈছিলে এইটো লিপিত। দ্বিতীয়তে কৈছে, গাধ বা খৰ উঠৰ নিচিনা হোৱাৰ বাবে খৰ যোগ উষ্ঠ যোগ দীৰ্ঘয়ী মানে ই হ'ল খৰুষ্ঠি। তৃতীয়তে কৈছে, হিব্ৰু ভাষাত খৰুচেথ, হিব্ৰু ভাষাত খৰুচেথ নামৰ এটা শব্দ আছে। এই শব্দটিৰ অৰ্থ হ'ল খোদাই কৰা বা লিখা। ইয়াৰ পৰাই এই শব্দটো আহিছে নেকি বুলিও পণ্ডিতসকলে ঠাৱৰ কৰিছে। আৰু সুনীতি কুমাৰ চট্টোপাধ্যায়ে কৈছে যে হিব্ৰুৰ খৰুচেথ শব্দটোৱে সংস্কৃতৰ খৰুষ্ঠিলৈ পৰিৱৰ্তিত হৈছে। এই খৰুষ্ঠি লিপিৰ উৎপত্তি সম্বন্ধে মতভেদ থকা দেখা যায়। কিছুসংখ্যক পণ্ডিতে ইয়াক শুদ্ধ ভাৰতীয় লিপি বুলি ক'ব খোজে আৰু কিছুসংখ্যকে এই কথাৰ বিৰোধিতা কৰে। পুৰা লিপিতত্ত্ববিদ বুহলৰ, টেলৰ, জোচেফ হেলভি আদিৰ মতেও খৰুষ্ঠি আৰামীয় লিপিৰ সৈতে ঘনিষ্ঠভাৱে সম্পৰ্কিত। অনুমান কৰা হৈছে খ্ৰীষ্টপূৰ্ব 5ম শতিকামানতে এই লিপিয়ে বিকাশ লাভ কৰে। বৰ ইণ্টাৰেষ্টিং কথা এটা কওঁ, আমি সাধাৰণতে আখৰ কোনফালৰ পৰা লিখোঁ? আমি বাওঁফালৰ, আমাৰ অসমীয়া আখৰ যদি আমি চাওঁ, যে আমি বাওঁফালৰ পৰা সোঁফাললৈ লিখোঁ। কিছুমান আখৰ কেনেকৈ লিখে, যেনেকৈ আমাৰ উৰ্দু ভাষাত, উৰ্দু ভাষাৰ সোঁফালৰ পৰা লিখে। এই খৰুষ্ঠি প্ৰথমতে সোঁফালৰ পৰা বাওঁফাললৈ লিখাৰ নিয়ম আছিল, কিন্তু পিছলৈ বাওঁফালৰ পৰা সোঁফাললৈ লিখাৰ নিয়ম চলে আৰু বৰ ঘঁহাই ঘঁহাই লিখে। কিন্তু ইণ্টাৰেষ্টিং, সেইবাবেও কৈছাগৈ ইয়াত দীৰ্ঘস্বৰৰ প্ৰয়োগ নাই। সেইবাবে আৰু কিছুমান আছে আৰু সংযুক্ত ব্যঞ্জনৰ সংখ্যা কম, সেইবাবে পূৰ্ণলিপি বুলিও নধৰে বহুতে। ইয়াত হস্ৰস্বৰ বুজাবলৈ বৃত্তৰ বিভিন্ন ৰেখাৰ প্ৰয়োগ কৰা হয়। বৰ্তমান ভাৰতীয় লিপিত অধ্যয়নত খৰুষ্টি লিপিৰ বিশেষ মহত্ব নাই বুলিয়েই পণ্ডিতসকলে ঠাৱৰ কৰিছে। থোৰতে এইখিনি খৰুষ্টি লিপিৰ কথা ক'লোঁ। তৃতীয়তে ক'লোঁ ব্ৰাহ্মী লিপি। ব্ৰাহ্মী প্ৰাচীন ভাৰতৰ এটা উল্লেখযোগ্য লিপি। এই লিপিৰ প্ৰাচীনতম নিদৰ্শন পাইছোঁ আমি নেপালৰ পিপৰাৱা স্তূপ আৰু আজমীৰ জিলাৰ বদলি গাঁৱৰ শিলালেখাত। ইয়াৰ আৰম্ভণি কেতিয়া বুলি কৈছে? খ্ৰীষ্টপূৰ্ব 5ম শতিকা। সেই সময়ৰ পৰা 350 খ্ৰীষ্টাব্দলৈকে এই লিপিৰ ব্যৱহাৰ পোৱা যায়। লিপিটোৰ নাম ব্ৰাহ্মীনো কেনেকৈ হ'ল সেই বিষয়েও বিভিন্ন কথা কয় বিভিন্নজনে।
আৰু এক নম্বৰ ধাৰণাটো হ'ল যে এই লিপি আৰম্ভ কৰিছিল স্বৰং ব্ৰহ্মাই, সেইবাবে ইয়াৰ নাম ব্ৰাহ্মী। আৰু চীনা বিশ্বকোষতো এই কথা উল্লেখ কৰিছে ব্ৰহ্মাই বোলে এই লিপি প্ৰথম ব্যৱহাৰ কৰিছিল আৰু তাৰ কাৰণে ব্ৰাহ্মী হ'ল। আৰু কোনোবাই কোনোবাই কয় ব্ৰহ্ম বা ব্ৰহ্মা নামৰ কোনো আচাৰ্যই লোৱাৰ বাবে ইয়াক ব্ৰাহ্মী বুলি কয়। ব্ৰহ্ম, ব্ৰহ্ম মানে জ্ঞান, জ্ঞান ৰক্ষাৰ বাবে ব্যৱহাৰ হোৱা বাবেও ইয়াক ব্ৰাহ্মী লিপি বুলি কোৱা হয়। কিন্তু মন কৰিবলগীয়া এই গোটেই মতকেইটা অনুমানৰ ভিত্তিতহে গঢ় লৈ উঠিছে। বিভিন্নজন পণ্ডিতে বিভিন্ন ধৰণৰ কথা কৈছে। এক শ্ৰেণীৰ মতে ইয়াৰ উৎপত্তিস্থল ভাৰতবৰ্ষ, কোনোবাই কোনোবাই কৈছে তাৰমানে বেলেগ ঠাইত। সেই বিষয়ে আপোনালোকক কিছু কথা আমি আমাৰ পাঠত আলোচনা কৰিছোঁ। আৰু আটফ্ৰেড মুলাৰে কোৱা কথাখিনিও কৈছোঁ, আলেকজেণ্ডাৰ আক্ৰমণৰ ফলস্বৰূপে ভাৰতবৰ্ষত লেখন প্ৰথাই খোপনি পোটে বুলি স্পষ্টভাৱে মত প্ৰকাশ কৰিছে। তেওঁৰ মতে ভাৰতবৰ্ষৰ লিপি নহয়, ই বাহিৰৰ লিপি। আৰু কোনো কোনো আছাম পণ্ডিতে কৈছে যে চেমীয় লিপিৰ আধাৰত ব্ৰাহ্মী লিপিৰ বিকাশ হোৱা বুলি ভাবে। আনহাতে এফ মেচন বুলি যিগৰাকী ব্যক্তি কৈছে আছে তেখেতে কৈছে খ্ৰীষ্টজন্মৰ 600 শতাব্দীৰ পূৰ্বেই ভাৰতীয় বৰ্ণমালাৰ সৃষ্টি হৈছিল আৰু গৌতম বুদ্ধৰ জন্মৰ আগে তাৰ বহুল প্ৰয়োগ আছিল। সেইদৰে ভাষাতত্ত্ববিদ জন বিমেও কৈছে ব্ৰাহ্মী লিপিৰ উৎপত্তি আৰু বিকাশ ভাৰতবৰ্ষই। ভাৰতবৰ্ষত যদি আমি চাওঁ, ব্ৰাহ্মী লিপিৰ উৎপত্তি যদি ভাৰতবৰ্ষতে হৈছে বুলি ভাবোঁ, তেতিয়া আমি ক'লৈ যাম, কোনখিনিলৈ যাম? তেতিয়া আমি তাৰ ওচৰ চাপিব লাগিব সিন্ধু লিপি। সিন্ধু লিপি হ'ল ভাৰতবৰ্ষৰ প্ৰাচীনতম লেখন কলাৰ সম্ভেদ। প্ৰাক বৈদিক যুগত সিন্ধু সভ্যতাই আমাক দিয়ে আৰু এই সময়ত যিটো লিপি ব্যৱহাৰ কৰা হৈছিল সেই লিপিয়ে হ'ল সিন্ধু লিপি। আৰু ব্ৰাহ্মী লিপিৰ উৎস যদি আমি এই বিচাৰি চাওঁ, তেতিয়া যদি আমি এই ইয়াৰ ওচৰ চাপোঁ, সিন্ধু লিপিৰ ওচৰ চাপোঁ, তেতিয়া আমাৰ সমস্যা কমি যায়। সিন্ধু লিপি চিত্ৰলিপি, ভাৱলিপি আৰু ভাৱধ্বনিমূলক লিপিৰ সমাহাৰ। এই সিন্ধু লিপিৰ পৰাই কালক্ৰমত ব্ৰাহ্মীৰ বিকাশ হোৱাৰ সম্ভাৱনা আছে। ভোলানাথ তিৱাৰীয়ে সেইবাবে 1953 চনতেই সিন্ধু লিপিৰ 10টা চিহ্নৰে ব্ৰাহ্মীৰ 10টা আখৰৰ শুভ মিল দেখুৱাই ব্ৰাহ্মী লিপি যে সিন্ধু লিপিৰেই পৰিৱৰ্তী স্তৰ সেই কথা প্ৰতিপন্ন কৰিছে। বিভিন্নজনে বিভিন্ন হেৰি কৰিছে এইটোৰ কাৰণে। ইয়াৰে যদি আমি চাওঁ, 350 খ্ৰীষ্টাব্দৰ পাছৰ পৰাই ব্ৰাহ্মী দুটা ভাগত বিভক্ত হৈছে, উত্তৰ ব্ৰাহ্মী আৰু দক্ষিণ ব্ৰাহ্মী। ইয়াৰে উত্তৰ ব্ৰাহ্মী উত্তৰ আৰু উত্তৰ ভাৰতত আৰু দক্ষিণ ব্ৰাহ্মী দক্ষিণ ভাৰতত প্ৰচলিত হয়। তাৰমানে ব্ৰাহ্মীৰ উত্তৰ শৈলীৰ পৰাই গুপ্তলিপিৰ উদ্ভৱ হয়। গুপ্তলিপিৰ সময় 4ৰ্থ-5ম শতিকা। এই গুপ্তলিপিৰ ক্ৰমবিকাশৰ ফলতেই কুটিল লিপিৰ জন্ম। ইয়াৰ সময়সীমা খ্ৰীষ্টীয় 6ম শতাব্দীৰ বা 9ম শতিকা বুলি অনুমান কৰা হয়। এই কুটিল লিপিৰ পৰাই প্ৰায়বোৰ ভাৰতীয় আঞ্চলিক লিপিৰ জন্ম হৈছে। আনহাতে ব্ৰাহ্মী লিপিৰ দক্ষিণফালে যিটো লিপি চলি আছিল, সেই লিপিৰ পৰাই দক্ষিণ ভাৰতৰ লিপিসমূহৰ লগতে ভাৰতৰ বাহিৰৰ যেনে শ্ৰীলংকা, ম্যানমাৰ, কোৰিয়া আদি দেশৰ লিপিৰ বিকাশ হৈছে বুলি কয়। তাৰমানে ব্ৰাহ্মী লিপি সাধাৰণতে বাওঁফালৰ পৰা সোঁফাললৈ লিখা যায়, যিটো আমাৰ অসমীয়াটো আমি কৰোঁ। কোশান নৃপতিসকলৰ দিনত এই লিপিৰ ভালেমান সাল সলনি হয়। ব্ৰাহ্মী লিপিৰ গঢ় সুন্দৰ আৰু সুপৰিকল্পিত। অপ্ৰয়োজনীয় প্ৰতীক চিহ্ন পোৱা নাযায়। কেইবাটাও স্তৰ অতিক্ৰম কৰিহে ইয়াৰ বিকশিত হৈছে। আৰু এই বিকাশৰ স্তৰকেইটা আমি যদি চাওঁ, 4টা স্তৰ পাওঁ। অশোকৰ অনুশাসনৰ লিপি, কুশান যুগৰ লিপি, গুপ্ত যুগৰ লিপি আৰু প্ৰাচীন আঞ্চলিক লিপিৰ আদি ৰূপ। আজিৰ এই খণ্ডটোত আমি ভাৰতীয় লিপি কি দুটা ভাগত বিভক্ত সেই বিষয়ে আলোচনা কৰিলোঁ। ইয়াৰ পিছৰ ভাগটোত আমি আলোচনা কৰিম অসমীয়া লিপিৰ উদ্ভৱ আৰু বিকাশ সম্পৰ্কে। ধন্যবাদ।